Welcome dear students. আজি দশম শ্ৰেণীৰ Madam Rides the Bus পাঠটিৰ অসমীয়া আলোচনা লৈ আহিছো। Madam rides the bus. In this sensitive story, an 8-year-old girl's first bus journey into the world outside her village is also her induction into the mystery of life and death. এই স্পৰ্শকাতৰ কাহিনীটোত আছে এজনী 8 বছৰীয়া ছোৱালীৰ প্ৰথম বাছ ভ্ৰমণৰ বিষয়ে তাইৰ গাঁৱৰ বাহিৰত থকা পৃথিৱীখনলৈ আৰু আছে তাইৰ জীৱন আৰু মৃত্যুৰ ৰহস্যৰ চিনাকি প্ৰক্ৰিয়াৰ বিষয়ে। She sees the gap between our knowing that there is death and our understanding of it. তাই যেন আমি মৃত্যুক যিদৰে জানো আৰু মৃত্যুৰ বিষয়ে যি বুজো তাৰ মাজত এক গেপ অৰ্থাৎ খালী ঠাই দেখা পাইছে। ইয়াত আমাক দুটা এক্টিভিটি দিয়া আছে। আমি এক্টিভিটি কেইটাত কি দিয়া আছে চাই লওঁ হা। এক্টিভিটি নম্বৰ 1, look at the words and phrases given below, then put a tick against the ones you think you will find in the text. তোমালোকক তলত দিয়া ফ্ৰেজবোৰ চাই লৈ পাঠটোত থাকিব পৰা ফ্ৰেজবোৰত টিক চিন দিব দিছে। যেহেতু পাঠটো এটা বাছ জাৰ্নিৰ বিষয়ে গতিকে তোমালোকে নিশ্চয় এই কাহিনীটোত কি ধৰণৰ ফ্ৰেজ ব্যৱহাৰ হৈছে অনুমান কৰিব পাৰিছা আৰু সেইমতে ফ্ৰেজবোৰত চিন দিবা। Activity number 2, you must have traveled by bus more than once. What can you see from a fast moving bus? Given below are some suggestions. Speak briefly about some of the scenes or about other such scenes that you have seen, or write a sentence or two about them. Activity 2 তোমালোকক কৈছে যে তোমালোকে নিশ্চয় এবাৰতকৈ বেছি বাছেৰে ভ্ৰমণ কৰিছা। দ্ৰুতবেগেৰে গৈ থকা বাছখনৰ পৰা কি দেখা পোৱা বাৰু? তলত সেই বিষয়ে কিছু দিয়া আছে। এই দৃশ্যবোৰৰ বিষয়ে বা তেনেকুৱা আন কোনো বিষয়ে তোমালোকক চমুকৈ ক'ব দিছে বা এটা বা দুটা সেই বিষয়বোৰৰ ওপৰত বাক্য লিখিব দিছে। আশা কৰোঁ তোমালোকে এই এক্টিভিটিটো কৰিবলৈ চেষ্টা কৰিবা। এতিয়া আমি পাঠটোলৈ আগবাঢ়িছোঁ। There was a girl named Bhaliammai who was called Bali for short. Bhaliammai নামৰ এজনী ছোৱালী আছিল যাক চমুকৈ ভালি বুলি মাতিছিল। She was 8 years old and very curious about things. তাই 8 বছৰীয়া আছিল আৰু তাই বস্তুবোৰৰ বিষয়ে খুব উৎসুক আছিল। Her favorite pastime was standing in the front doorway of her house. আৰু তাই সময় কটাই ভাল পাইছিল তাইৰ ঘৰৰ সন্মুখত থকা দৰজাখনৰ ওচৰত থিয় হৈ বা এইটো তাইৰ আটাইতকৈ প্ৰিয় কাম আছিল। Watching what was happening in the street outside. আৰু তাই বাহিৰৰ ৰাস্তাত কি ঘটিছিল সেয়া নিৰীক্ষণ কৰিছিল। অৰ্থাৎ তাই ঘৰৰ সন্মুখৰ দুৱাৰমুখত থিয় হৈ ৰাস্তাত কি ঘটি আছে চাই থাকিবলৈ খুব ভাল পাইছিল আৰু এইটোৱে তাইৰ আটাইতকৈ প্ৰিয় কাম আছিল। There were no playmates of her own age on her street. তাইৰ ৰাস্তাটোত অৰ্থাৎ তাই থকা ঠাইখিনিত তাইৰ সমবয়সীয়া কোনো খেলৰ লগৰী নাছিল। And this was about all she had to do. আৰু গতিকে এইটোৱে আছিল তাইৰ কৰিবলগীয়া কাম। But for Bali, কিন্তু বালিৰ বাবে standing at the front door was every bit as enjoyable. সন্মুখৰ দুৱাৰখনৰ ওচৰত থিয় হৈ থকাটো সমানে উপভোগ্য আছিল as any of the elaborate games other children played. আন ল'ৰা ছোৱালীয়ে খেলা যিকোনো উন্নত মানৰ খেলৰ দৰেই বা খেলৰ সমানেই। অৰ্থাৎ ভালিৰ বাবে সন্মুখৰ দুৱাৰখনৰ ওচৰত থিয় হৈ থকাৰ প্ৰত্যেকটো মুহূৰ্তই আছিল তাৰ বাবে উপভোগ্য আন ল'ৰা ছোৱালীয়ে লগ হৈ খেলা যিকোনো বিস্তৃত বা উন্নত মানৰ খেলৰ দৰেই। Watching the street gave her many new unusual experiences. ৰাস্তালৈ চাই থকা কামটোৱে তাইক যেন নতুন অসাধাৰণ অভিজ্ঞতাবোৰ আনি দিয়ে। The most fascinating thing of all was এই সকলোবোৰতকৈ আকৰ্ষণীয় বস্তুটো আছিল the bus that traveled between her village and the nearest town. বাছখন যিখন নেকি তাইৰ গাঁও আৰু ওচৰৰ চহৰৰ মাজত অহা যোৱা কৰিছিল। It passed through her street each hour. এইখনে সিহঁতৰ সেই ৰাস্তাটোৰ মাজেৰে অৰ্থাৎ সেই ৰাস্তাটোৰে প্ৰত্যেক ঘণ্টাৰ মূৰে মূৰে অহা যোৱা কৰিছিল বা অতিক্ৰম কৰিছিল। Once going to the town, এবাৰ টাউনলৈ গৈছিল, and once coming back, আৰু এবাৰ উভতি আহিছিল।
The sight of the bus, এই বাছখনৰ দৃশ্যটো, filled each time with a new set of passengers, প্ৰত্যেকবাৰতে এজাক নতুন মানুহেৰে ভৰি পৰা বা নতুন যাত্ৰীৰে ভৰি পৰা, was a source of unending joy for Valley. সেইটো আছিল ভালিৰ বাবে এক অন্তহীন আনন্দৰ উৎস। অৰ্থাৎ তাৰ ঘৰৰ সন্মুখেৰে যোৱা ৰাস্তাটোৰে বাছখন প্ৰত্যেক ঘণ্টাৰ মূৰে মূৰে অহা যোৱা কৰিছিল আৰু প্ৰত্যেকবাৰতে যেতিয়া এজাক নতুন যাত্ৰীৰে বাছখন ঠাহ খাই পৰিছিল, তাইৰ বাবে সেইটো আছিল এক অন্তহীন আনন্দৰ উৎস। ডে আফটাৰ ডে, দিনৰ পিছত দিন ধৰি, she watched the bus, তাই বাছখন চাই আছিল বা নিৰীক্ষণ কৰিছিল। And gradually, আৰু লাহে লাহে বা ক্ৰমান্বয়ে, a tiny wish crept into her head, এটা কণমানি ইচ্ছা তাইৰ মনত কি হৈছিল, তাইৰ মূৰলৈ যেন বগাই গৈছিল, and grew dear, আৰু তাতে ডাঙৰ হৈছিল। অৰ্থাৎ দিনৰ পিছত দিন ধৰি বাছখন যেতিয়া ভালিয়ে চাই আছিল, তাইৰ মনত এটা ইচ্ছাৰ জন্ম হৈছিল আৰু সেই ইচ্ছাটো যেন ক্ৰমান্বয়ে ডাঙৰ হ'ব ধৰিছিল। She wanted to ride on that bus, তাই সেই বাছখনত উঠিব বিচাৰে। Even if just once, আনকি এবাৰৰ বাবে হ'লেও। This wish became stronger and stronger, এই ইচ্ছাটো লাহে লাহে কি হৈছিল, ডাঙৰ হৈ গৈ আছিল, until it was an overwhelming desire, সেইটো এটা দুৰ্বাৰ ইচ্ছা নোহোৱালৈকে। অৰ্থাৎ তাইৰ ইচ্ছাটো ক্ৰমান্বয়ে ডাঙৰ হৈ গৈ গৈ এক দুৰ্বাৰ ইচ্ছাত পৰিণত হৈছিল। Valley would stare wistfully at the people who got on or off the bus when it stopped at a street corner. Valley would stare wistfully, ভালিয়ে খুব আগ্ৰহেৰে চাই থাকিছিল at the people, মানুহবোৰলৈ, who got on or off the bus, যিবোৰে বাছখনত উঠিছিল আৰু বাছখনৰ পৰা নামিছিল, when it stopped at a street corner, যেতিয়া সেই বাছখন ৰাস্তাৰ চুক বা কোণটোতে ৰখাইছিল। Their faces would kindle in her longings, dreams and hopes, এই মানুহবোৰৰ মুখবোৰ তাইৰ ইচ্ছা, সপোন আৰু আশাবোৰৰ মাজত যেন উজলি থাকিছিল। If one of her friends happened to ride the bus, আৰু যদিহে তাইৰ কোনোবা বন্ধুৱে সেই বাছখনত উঠিছিল, and tried to describe the sights of the town to her, আৰু চহৰৰ সেই দৃশ্যবোৰ তাইৰ আগত বৰ্ণনা কৰিবলৈ চেষ্টা কৰিছিল, Valley would be too jealous to listen and would shout in English, proud, proud. ভালিয়ে সেই কথাখিনি শুনিবলৈ খুব হিংসা অনুভৱ কৰিছিল আৰু ইংৰাজীতে তাই প্ৰাউড প্ৰাউড বুলি চিঞৰিছিল। Neither she nor her friends really understood the meaning of the word. তাই বা তাইৰ বন্ধু কোনেও সেই শব্দটোৰ অৰ্থ বুজি নাপাইছিল, but they used it, কিন্তু সিহঁতে এইটো ব্যৱহাৰ কৰিছিল often, প্ৰায়ে, as a slang expression of disapproval, সিহঁতৰ কোনো অসন্মতি দেখুৱাবলৈ এই অপশব্দটো সিহঁতে প্ৰকাশ কৰি। অৰ্থাৎ সিহঁত কোনেও এই শব্দটোৰ অৰ্থ নাজানিছিল, কিন্তু সিহঁতৰ অসন্মতি দেখুৱাবলৈ বা বুজাবলৈ এই অপশব্দটোৰ সিহঁতে প্ৰকাশ কৰিছিল। Over many days and months, বহুদিন আৰু বহু মাহ ধৰি, Valley listened carefully, ভালিয়ে খুব সাৱধানতাৰে শুনিছিল, the conversations between her neighbors and people who regularly used the bus, তাইৰ চুবুৰীয়া আৰু সেই মানুহবোৰৰ মাজত হোৱা কথা বতৰাবোৰ, যিবোৰ মানুহে সেই বাছখনেৰে নিয়মিত অহা যোৱা কৰিছিল, and she also asked, আৰু তাই সুধিছিল, a few discreet questions, কিছুমান প্ৰশ্ন খুব সাৱধানতাৰে বা বিচক্ষণতাৰে, here and there, উত্তত। অৰ্থাৎ ভালিয়ে কথা বতৰাবোৰ শুনাৰ লগতে উত্তত কিছুমান মানুহক খুব সাৱধানতাৰে, ডিস্ক্ৰিট কিছুমান প্ৰশ্ন সুধি তাই ফুৰিছিল। This way, এই ধৰণেৰে, she picked up various small details, তাই বিভিন্ন ধৰণৰ সৰু সৰু তথ্য গোটাইছিল about the bus journey, সেই বাছ জাৰ্ণিটোৰ বিষয়ে। The town was 6 miles from her village, টাউনখন তাইৰ গাঁৱৰ পৰা 6 মাইল দূৰত। The fare was 30 paise one way, আৰু এবাৰত ভাড়া আছিল 30 পইচা, which is almost nothing at all, she heard one well-dressed man say, তাই এগৰাকী ভাল সাজ পোছাক পিন্ধা মানুহে কোৱা শুনিছিল যে এইটো একেবাৰেই কম, অৰ্থাৎ এইটো একেবাৰে একো নহয়, অৰ্থাৎ সেই ভাড়াটো একেবাৰেই কম।
But to Valley, কিন্তু ভালিৰ বাবে who scarcely saw that much money from one month to the next, যিয়ে নেকি এটা মাহৰ পিছত আন এটা মাহলৈ খুব কমেইহে ইমান বেছি পৰিমাণৰ পইচা দেখা পাইছিল। It seemed a fortune, এইটো তাইৰ বাবে কি আছিল এক লাৰ্জ এমাউণ্ট অফ মানি। ফৰচুন মানে হৈছে অৰ্থাৎ বহু ডাঙৰ পৰিমাণৰ পইচা আছিল। The trip to the town took 45 minutes, আৰু এই যাত্ৰাটো অৰ্থাৎ তাৰ গাঁৱৰ পৰা চহৰলৈ এই যাত্ৰাটোত 45 minutes লাগিছিল। On reaching town, আৰু টাউন পোৱাৰ পিছত if she stayed in her seat, তাই যদি তাইৰ চিটটোতে বহি থাকে বা তাইৰ আসনতে বহি থাকে, and paid another 30 paise, আৰু যদি তাই অন্য 30 পইচা পৰিশোধ কৰে, she could return home on the same bus, তাই একেখন বাছতে গাঁৱলৈ ঘূৰি আহিব পাৰিব। This meant that she could take the 1 o'clock afternoon bus, আৰু এইটোৰ অৰ্থ হৈছে যে তাই 1 বজাৰ আবেলিৰ বাছখন ধৰিব পাৰিব। Reach the town at 1:45, তাই 1:45 তাই টাউন পাবগৈ, and be back home by about 2:45, আৰু তাই 2:45 অৰ্থাৎ 2:45 বজাত তাই উভতি আহি ঘৰ পাব। On and on went her thoughts, তাইৰ চিন্তাবোৰ এইদৰে চলি আছিল। As she calculated and recalculated, তাই হিচাপ কৰিছিল আকৌ পুনৰ হিচাপ কৰিছিল। Planned and replanned, তাই আঁচনি কৰিছিল আৰু পুনৰ আঁচনি কৰিছিল। ইয়াত আমাক কেইটামান প্ৰশ্ন দিয়া আছে। কুৱেশ্যন নম্বৰ 1, মই প্ৰশ্নকেইটা তোমালোকক উত্তৰসমূহ আলোচনা কৰি দিম, তোমালোকে নিশ্চয় শুনি ল'বা। What was Vali's favorite pastime? ভালিৰ প্ৰিয় মানে কি ধৰণে ভালিয়ে সময় কটাই ভাল পাইছিল বা কোনখিনি সময় তাই কিদৰে সময় কটোৱাটো তাইৰ ফেভৰিট আছিল। ইয়াৰ উত্তৰ হ'ব Vali's favorite pastime was standing in the front doorway of her house to watch the happening on the street. Question number 2, what was a source of unending joy for Vali? ভালিৰ বাবে অন্তহীন আনন্দৰ উৎস কি আছিল? What was her strongest desire? তাইৰ আটাইতকৈ ডাঙৰ ইচ্ছাটো কি আছিল? ইয়াৰ আনসাৰ হ'ব the sight of the bus filled each time with a new set of passengers was a source of unending joy for Vali. Her strongest desire was to ride on the bus one day. Question number 3, what did Vali find out about the bus journey? Valiয়ে বাছ জাৰ্ণিটোৰ বিষয়ে কি তথ্য গোটাইছিল? How did she find out these details? আৰু তাই এই তথ্যবোৰ কেনেদৰে গোটাইছিল? ইয়াৰ আনসাৰ হ'ব Vali found out that the bus journey to the town took 45 minutes and the fare was 30 paise one way. She found out these details listening carefully to conversations between her neighbors who used the bus and asking questions here and there. Question number 4, what do you think Vali was planning to do? ভালিয়ে কি আঁচনি কৰি আছিল? অৰ্থাৎ ভালিয়ে what do you think Vali was planning to do? ভালিয়ে কি কৰিবৰ বাবে আঁচনি বনাই আছিল? ইয়াৰ আনসাৰ হ'ব Vali was planning to ride on the bus. She planned that she would go to the town and then return back by the same bus. Well, one fine spring day, বসন্তকালৰ এটা ধুনীয়া দিনত, the afternoon bus was just on the point of leaving the village. আবেলিৰ বাছখনে গাঁওখন ঠিক এৰাৰ ঠাইখিনিত ৰৈছিল and turning into the main highway, আৰু মূল পথলৈ ঘূৰিছিল। When a small voice was heard shouting, যেতিয়া এটা সৰু কণ্ঠই চিঞৰা শুনা গৈছিল। Stop the bus, stop the bus, বাছখন ৰখোৱা, and a tiny hand was raised commandingly, আৰু এখন কণমানি হাত নিৰ্দেশ দিয়া ভংগীমাৰে ওপৰলৈ উঠিছিল। The bus slowed down, বাছখনে গতি কমাইছিল to a crawl, আৰু লাহে লাহে আগবাঢ়িছিল। And the conductor sticking his head out the door said, আৰু কণ্ডাক্টৰ গৰাকীয়ে দুৱাৰেৰে মূৰটো উলিয়াই কৈছিল,
Hurry then, সোনকাল কৰা তেনেহলে tell whoever it is to come quickly. কোন আহিব আছে সোনকালে আহিব দিয়া. It's me, shouted Vali. ভালিয়ে চিঞৰি কৈছিল, হেয়া ময়ে. I am the one who has to get on. মই এজনে যিয়ে বাছখনত উঠিব লাগিব. By now the bus had come to a stop. আৰু এতিয়া বাছখন ৰৈছিল. And the conductor said, আৰু কণ্ডাক্টৰজনে কৈছিল, oh really, you don't say so? সঁচাকৈয়ে তুমি তেনেদৰে কোৱাই নাই? Yes, I simply have to go to town, said Vali. ভালিয়ে কৈছিল, এৰা মই মাত্ৰ চহৰলৈ যাব লাগে. Still standing outside the bus. তেতিয়াও তাই বাছখনৰ বাহিৰতে ৰৈ আছিল. And here's my money. She showed him some coins. তাই তেওঁক কিছুমান মুদ্ৰা দেখুৱাই কৈছিল, ইয়াতে মোৰ পইচা আছে. Okay, but first you must get on the bus, said the conductor. কণ্ডাক্টৰজনে কৈছিল, okay, অৰ্থাৎ ঠিকে আছে, তুমি প্ৰথমতে বাছখনত উঠিব লাগিব. And he stretched out a hand to help her up. আৰু তেওঁৰ হাত এখন আগবঢ়াই দিছিল তাইক উঠিবলৈ সহায় কৰিবলৈ. Never mind, she said. তাই কৈছিল, কোনো দৰকাৰ নাই. I can get on by myself. মই নিজেই উঠিব পাৰোঁ. You don't have to help me. তুমি মোক সহায় কৰিব নালাগে. The conductor was a jolly sort, fond of joking. আৰু কণ্ডাক্টৰগৰাকী খুব হাঁহিমুখীয়া অৰ্থাৎ ৰঙিয়াল ব্যক্তি আছিল আৰু তেওঁ ধেমালি কৰি ভাল পাইছিল. Oh, please don't be angry with me, my fine madam, he said. তেওঁ কৈছিল, অনুগ্ৰহ কৰি মোক খং নকৰিব, মোৰ ধুনীয়া মেডাম. Here have a seat right up here in front. এয়া ঠিক সন্মুখতে এটা চিট আছে. Everybody move aside please. সকলোৱে আঁতৰি দিয়ক অনুগ্ৰহ কৰি. Make way for madam. মেডামৰ কাৰণে ৰাস্তা উলিয়াই দিয়ক. It was the slack time of day. এয়া দিনটোৰ কোনো কাম কাজ নোহোৱা সময় আছিল অৰ্থাৎ সেইখিনি সময়ত দিনটোৰ বিশেষ ব্যস্ততা নাথাকিছিল. And there were only 6 or 7 passengers on the bus. আৰু বাছখনত মাত্ৰ 6 বা 7 জনহে যাত্ৰী আছিল. They were all looking at Vali and laughing with the conductor. তেওঁলোক সকলোৱে ভালিৰ ফালে চাই আছিল আৰু কণ্ডাক্টৰজনৰ সৈতে হাঁহি আছিল. Vali was overcome with shyness. ভালিক লাজে আৱৰি ধৰিছিল. Avoiding everyone's eyes আৰু সকলোৰে দৃষ্টিৰ পৰা আঁতৰি, she walked quickly to an empty seat. তাই এটা খালী চিটৰলৈ ততাতৈয়াকৈ আগবাঢ়িছিল and sat down আৰু বহি পৰিছিল. May we start now, madam? The conductor asked, smiling. কণ্ডাক্টৰগৰাকীয়ে হাঁহি সুধিছিল যে আমি এতিয়া যাত্ৰা আৰম্ভ কৰিব পাৰোঁনে মেডাম? Then he blew his whistle twice. তাৰপিছত তেওঁৰ হুইচেলটো দুবাৰ বজাইছিল. And the bus moved forward with a roar. আৰু বাছখনে গৰ্জন তুলি সন্মুখলৈ আগবাঢ়ি গৈছিল. It was a new bus. এইখন এখন নতুন বাছ আছিল. Its outside painted a gleaming white. ইয়াৰ বাহিৰখন বগা ৰঙেৰে ৰং কৰা আছিল অৰ্থাৎ গ্লিমিং মানে হৈছে পোহৰ পৰিলে জিলিকি উঠা অৰ্থাৎ ফটফটীয়া. ইয়াৰ বাহিৰ ফালটো ফটফটীয়া বগা ৰঙেৰে ৰং কৰা আছিল. With some green stripes along the sides. আৰু তাৰ কাষবোৰত সেউজীয়া আগটনা আছিল. Inside the overhead bars shone like silver. আৰু ভিতৰত মূৰৰ ওপৰত থকা বাৰবোৰ ৰূপৰ দৰে জিলিকিছিল. Directly in front of Vali আৰু ভালিৰ ঠিক সন্মুখতে above the windshield খিৰিকীখনৰ ওপৰত there was a beautiful clock. এটা ধুনীয়া ঘড়ী আছিল. The seats were soft and luxurious. আৰু চিটবোৰ আছিল খুব কোমল আৰু বিলাসী. Vali devoured everything with her eyes. ভালিয়ে তাইৰ দুচকুৰে খুব আগ্ৰহেৰে সকলোবোৰ চাই গৈছিল. But when she started to look outside, কিন্তু যেতিয়াই তাই বাহিৰলৈ চাবলৈ আৰম্ভ কৰিছিল, she found her view cut off. তাই দেখিছিল যে তাইৰ দৃষ্টিটো কাট খাই গৈছে by a canvas blind. এখন কেনভাছ ব্লাইণ্ডৰ দ্বাৰা অৰ্থাৎ খিৰিকীত লগোৱা এখন ঢাকনিৰ দ্বাৰা that covered the lower part of her window. যি ব্লাইণ্ডখনে তাইৰ খিৰিকীখনৰ তলৰ অংশ ঢাকি ৰাখিছিল. So she stood up on the seat. আৰু সেইবাবে তাই চিটটোৰ ওপৰত থিয় হৈছিল and peered over the blind. আৰু সেই কেনভাছ ব্লাইণ্ডখনৰ ওপৰেৰে জুমি চাইছিল. The bus was now going along the bank of a canal.
এতিয়া বাছখনে এটা নলাৰ কাষে কাষে আগবাঢ়িছিল The road was very narrow আৰু পথটো আছিল একেবাৰে ঠেক On one side there was the canal and beyond it palm trees, grassland, distant mountains and a blue sky. On one side there was the canal এফালে আছিল নলাটো and beyond it আৰু তাৰ সিপাৰে palm trees অৰ্থাৎ খেজুৰ বা তাল গছবোৰ আছিল grassland ঘাঁহনি অঞ্চল আছিল distant mountains দূৰৈৰ পৰ্বতবোৰ আছিল and the blue sky আৰু নীলা আকাশখন আছিল On the other side was a deep ditch আৰু আনটো কাষে আছিল এটা দ খাৱৈ and then acres and acres of green fields আৰু তাৰ পিছত আছিল একৰ জোৰা সেউজীয়া পথাৰ green সেউজীয়া as far as the eye could see চকুৱে যিমান দূৰলৈ দেখিব পাৰে সিমান দূৰলৈ সেউজীয়াৰে ভৰি আছিল Oh it was also wonderful এই সকলোবোৰ ইমান ধুনীয়া Suddenly she was startled by a voice অকস্মাতে তাই এটা মাত শুনি হচকিত হৈ উঠিছিল Listen child said the voice আৰু সেই মাতটোৱে কৈছিল অৰ্থাৎ সেই কণ্ঠটোৱে কৈছিল শুনা কণমানি শিশু You should not stand like that sit down তুমি তেনেদৰে থিয় হোৱাটো উচিত হোৱা নাই বহি লোৱা Sitting down বহি লৈ she looked to see who had spoken আৰু তাই কোনেনো কৈছে সেইটো চাইছিল It was an elderly man who had honestly been concerned for her এয়া আছিল এগৰাকী বয়সস্থ মানুহ যিগৰাকীয়ে সততাৰে তাইৰ বিষয়ে সততাৰে কৈছিল কাৰণ তেওঁ তাইৰ বাবে চিন্তিত আছিল But she was annoyed by his attention কিন্তু তেওঁ এইদৰে মনোযোগ দিয়া দেখি তাই বিৰক্তি অনুভৱ কৰিছিল বা বিৰক্ত হৈছিল There's nobody here who's a child she said haughtily আৰু তাই haughtily অৰ্থাৎ গৰ্বিতভাৱে কৈছিল বা খঙেৰে কৈছিল There's nobody here who's a child ইয়াত কোনো শিশু বা কণমানি নাই I paid my 30 paise like everyone else আৰু মই আন সকলোৱে দিয়াৰ দৰে 30 পইচা পৰিশোধ কৰিছো The conductor chimed in আৰু কণ্ডাক্টৰজনে তেতিয়া কথাৰ মাজতে কৈছিল বা তাইক সমৰ্থন কৰি কৈছিল Oh sir but this is a very grown up madam sir এই গৰাকী হৈছে এগৰাকী ডাঙৰ মহিলা ভদ্ৰ মহিলা Do you think a mere girl could pay her own fare and travel to the city all alone আপুনি ভাবে নেকি যে এগৰাকী কণমানি ছোৱালীয়ে তাৰ নিজৰ ভাড়াটো দিব পাৰিব আৰু এইদৰে চহৰলৈ অকলে যাব পাৰিব Wali shot an angry glance at the conductor and said Waliয়ে কণ্ডাক্টৰ গৰাকীলৈ এটা খঙাল দৃষ্টি দিছিল আৰু কৈছিল I am not a madam মই এগৰাকী মেডাম নহয় please remember that অনুগ্ৰহ কৰি হেতু মনত ৰাখিবা and you not yet given me my ticket আৰু তুমি এতিয়াও মোক মোৰ টিকেটটো দিয়া নাই I'll remember the conductor said mimicking her tone আৰু কণ্ডাক্টৰ গৰাকীয়ে তাইৰ মাতটো নকল কৰি কৈছিল মই মনত ৰাখিম Everyone laughed সকলোৱে হাঁহিছিল and gradually Wali too joined in the laughter আৰু লাহে লাহে Waliও সকলোৰে লগত হাঁহিত যোগ দিছিল The conductor punched a ticket and handed it to her কণ্ডাক্টৰজনে এটা টিকেট ছিঙিছিল আৰু তাৰ হাতত দি দিছিল Just sit back and make yourself comfortable তুমি ধুনীয়াকৈ বহি লোৱা আৰু আৰাম অনুভৱ কৰা Why should you stand when you have paid for a seat তুমি কিয় থিয় হৈ আছা যেহেতু তুমি আসনৰ কাৰণে পইচা দিছা Because I want to see answered standing up again তাই পুনৰ উঠি উত্তৰ দিছিল কাৰণ মই থিয় হ'বলৈ ইচ্ছা কৰোঁ But if you stand on the seat কিন্তু যদি তুমি এইদৰে সিটটোত থিয় হৈ থকা you may fall and hurt yourself তুমি পৰি যাব পাৰা বা আঘাত পাব পাৰা when the bus makes a sharp turn or hits a bump যেতিয়া বাছখনে বেগেৰে ঘূৰিব বা কোনো ওখ জাগাত বা স্পীড ব্ৰেকাৰত খুন্দা খাব That's why we want you to sit down child সেইবাবে তোমাক বহি যোৱাটো আমি বিচাৰিছো কণমানি শিশু বা মইনা I am not a child I tell you
she said irritably. তাই বিৰক্তিৰে বা খঙেৰে কৈছিল যে মই এগৰাকী শিশু নহয়, মই তোমাক কৈছোৱে। I'm 8 years old, মই 8 বছৰীয়া। Of course, how stupid of me, 8 years, my অৱশ্যে মই যে কি মূৰ্খ, 8 বছৰীয়া, আমাৰ মেডাম 8 বছৰীয়া। The bus stopped, some new passengers got on, বাছখন ৰৈ গৈছিল আৰু কিছুমান নতুন যাত্ৰী উঠিছিল। And the conductor got busy for a time, আৰু কণ্ডাক্টৰগৰাকী কিছু সময়ৰ বাবে ব্যস্ত হৈছিল। Afraid of losing her seat, Vali finally sat down, আৰু চিটটো হেৰুওৱাৰ ভয়ত ভালিও শেষত বহি লৈছিল। An elderly woman came and sat beside her, এগৰাকী বয়সস্থ মহিলা আহিছিল আৰু তাইৰ ওচৰতে বহিছিল। Are you all alone dear? মইনা, তুমি অকলে আহিছা? She asked Vali as the bus started again. বাছখনে যেতিয়া আকৌ যাবলৈ আৰম্ভ কৰিছিল তেতিয়া মহিলাগৰাকীয়ে ভালিক সুধিছিল। Vali found the woman absolutely repulsive. আৰু ভালিয়ে আচলতে স্পষ্টকৈ এই মহিলাগৰাকীক একেবাৰে পচন্দ কৰা নাছিল। Such big holes she had in her earlobes, আৰু তেওঁৰ কাণৰ লুটিত প্ৰকাণ্ড ফুটা আছিল। And such ugly earrings in them, আৰু সেই ফুটাকেইটাত একদম আগলি বেয়া ধৰণৰ ইয়েৰিংছ পিন্ধিছিল। And she could smell the betel nut the woman was chewing, আৰু তাই সেই মানুহগৰাকীয়ে চুবাই থকা তামোলৰ গোন্ধ পাইছিল। And see the betel juice, আৰু সেই তামোলৰ ৰসবিলাক অৰ্থাৎ পিকবিলাক দেখিছিল। That was threatening to spill over her lips, যিবোৰ নেকি তাইৰ ওঠত পৰাৰ বাবে ভয় খাই আছিল। At any moment, অৰ্থাৎ যিবোৰ তাইৰ ওঠত পৰিব বুলি যিকোনো মুহূৰ্ততে পৰিব বুলি ভয় খাই আছিল। Who could be sociable with such a person? কোনে তেনেকুৱা মানুহৰ লগত বাৰু মিলামিছা কৰিব? Yes, I'm traveling alone, she answered curtly. আৰু তাই অসন্তুষ্টিৰে উত্তৰ দিছিল যে মই অকলেই ভ্ৰমণ কৰি আছো। And I've got a ticket too, আৰু মোৰ এটা টিকেটো আছে। Yes, she's on her way to town, said the conductor, আৰু কণ্ডাক্টৰজনে উত্তৰ দিছিল তাই চহৰলৈ গৈ আছে। With a 30 paise ticket, এটা 30 পইচাৰ টিকেট লৈ। Why don't you mind your own business, said Vali, আৰু ভালিয়ে তেতিয়া কৈছিল তুমি তোমাৰ নিজৰ কামত কিয় মন দিয়া নাই? But she laughed all the time, কিন্তু তাই অনবৰতে হাঁহি আছিল। And the conductor laughed too, আৰু কণ্ডাক্টৰজনেও হাঁহিছিল। But the old woman went on with her drivel, কিন্তু সেই বৃদ্ধ মহিলাগৰাকীয়ে তেওঁৰ ড্ৰাইভেল অৰ্থাৎ অদৰকাৰী কথাবোৰ কৈয়ে গৈ আছিল। Is it proper for such a young person to travel alone? আৰু এইদৰে অকণমানি ছোৱালী এজনীয়ে তেনেদৰে ভ্ৰমণ কৰাটো ঠিক হৈছে জানো? Do you know exactly where you are going in town? আৰু তুমি চহৰৰ কোন ঠাইলৈ গৈছা সঠিকভাৱে সেইটো জানানে? What's the street? ৰাস্তাটো কি বা কোনটো ৰাস্তা? What's the house number? আৰু ঘৰৰ নম্বৰ কি? You needn't bother about me. তুমি মোৰ বিষয়ে একো চিন্তা কৰা প্ৰয়োজন নাই। I can take care of myself. মই নিজৰ যতন ল'ব পাৰোঁ। ভালিয়ে কৈছিল, turning her face towards the window and staring out. তেওঁৰ পৰা মুখ ঘূৰাইছিল আৰু ভালিয়ে খিৰিকীৰে বাহিৰলৈ চাইছিল। আমাৰ পাঠটোৰ এই অংশটোতো কেইটামান প্ৰশ্ন দিয়া আছে। প্ৰশ্নকেইটা মই আলোচনা কৰি দিম আৰু তোমালোকে চাই ল'বা। Question number 1. Why does the conductor call Vali madam? কণ্ডাক্টৰগৰাকীয়ে ভালিক কিয় মেডাম বুলি মাতিছিল? ইয়াৰ আনসাৰ হ'ব The conductor called Vali madam because from the beginning of the bus journey, Vali behaved like a mature woman. While the conductor tried to help her get on the bus, she said that she can help herself. The conductor was jolly and fond of joking, so he called her madam. Question number 2. Why does Vali stand up on the seat? Valiye kyo seat to thiyo hoisil? What does she see now? Aru tai etia ki dekha paise? Vali wanted to enjoy the outside scenery from the moving bus, but she could not enjoy as a canvas blind cut off
her views. So she stood up on the seat and peered over the blind. Vali could see a canal, palm trees, grassland, distant mountains, blue sky, and green fields. Question number 3. What does Vali tell the elderly man when he calls her a child? Valiয়ে সেই বয়সস্থ মানুহগৰাকীক কি কৈছিল যেতিয়া তেওঁ ভালিক চাইল্ড বুলি কৈছিল? When the elderly man calls her a child, Vali tells him proudly that there is nobody on the bus who is a child. She told him that she has paid 30 paise like everyone else. Question number 4. Why didn't Vali want to make friends with the elderly woman? Valiয়ে কিয় সেই বয়সস্থ মহিলাগৰাকীৰ সৈতে বন্ধুত্ব কৰিব খোজা নাছিল? Your answer হ'ব Vali didn't want to make friends with the elderly woman because the woman had big holes in her earlobes. She wore ugly earrings. She was chewing betel nut, and the betel juice that was threatening to spill over her lips, which Vali didn't like at all. Her first journey, তাইৰ প্ৰথম যাত্ৰা, what careful, কিমান সাৱধান, painstaking, কঠিন, elaborate plans, বিস্তৃত আঁচনি she had to make for it. তাই যে ইয়াৰ বাবে কিমান কি কৰিব লগা হৈছিল. She had thriftily saved, তাই খুব সাৱধানতাৰে জমা কৰিছিল বা বচাইছিল whatever stray coins came her way, যিকোনো ধৰণৰ মুদ্ৰাই যেতিয়া তাইৰ ওচৰলৈ আহিছিল, resisting every temptation. ৰেজিষ্টিং মানে হৈছে প্ৰতিহত কৰা আৰু টেম্পটেশ্যন মানে হৈছে আকৰ্ষণ বা লোভ. তাই প্ৰত্যেকটো লোভ বা আকৰ্ষণক প্ৰতিহত কৰিছিল টু বাই পেপাৰমিণ্টছ, টয়ছ, বেলুনছ এণ্ড দ্য লাইক. তাই পুদিনাৰ চকলেট, টয়ছ বা বেলুনছ বা তেনেকুৱা ধৰণৰ বস্তু কিনাৰ সকলো লোভ বা আকৰ্ষণক কি কৰিছিল? প্ৰতিহত কৰিছিল. এণ্ড ফাইনেলি চি হেড চেভড এ টোটেল অফ 60 পইচা. আৰু অৱশেষত তাই মুঠ 60 পইচা জমা কৰিছিল. How difficult it had been, কিমান যে কঠিন আছিল এইটো, particularly that day at the village fair, বিশেষকৈ সেইদিনা গাঁৱত যেতিয়া মেলা হৈছিল. But she had resolutely stifled a strong desire, কিন্তু তাই অতি দৃঢ়তাৰে stifled প্ৰতিহত কৰিছিল, বাধা দিছিল, দমন কৰি ৰাখিছিল a strong desire, এটা প্ৰচণ্ড ইচ্ছা to ride the merry-go-roundত উঠা. অৰ্থাৎ তাই সেইদিনাখন গাঁৱৰ মেলাত merry-go-roundত উঠাৰ যি প্ৰচণ্ড ইচ্ছা আছিল সেইটোক দমাই ৰাখিছিল, even though she had the money, যদিও তাইৰ পইচাটো আছিল. অৰ্থাৎ ভালিয়ে তাইৰ সকলো ধৰণৰ ইচ্ছা, এজনী সৰু ছোৱালীৰ যি ধৰণৰ ইচ্ছা থাকে সেই সকলোবোৰ ইচ্ছা তাই দমাই ৰাখিছিল একমাত্ৰ তাই বাছ জাৰ্ণিটোৰ কাৰণে পইচা জমা কৰিবলৈ. After she had enough money saved, আৰু যেতিয়া তাইৰ যথেষ্টখিনি পইচা জমা কৰা হৈ গৈছিল, her next problem was, তাইৰ পিছৰ সমস্যাটো আছিল how to slip out of the house, কেনেকৈ ঘৰৰ পৰা ওলাই যোৱা যায় without her mother's knowledge, তাইৰ মাকে গম নোপোৱাকৈ. But she managed this, কিন্তু তাই এইটো ব্যৱস্থা কৰিছিল without too much difficulty, খুব বেছি সমস্যা নোহোৱাকৈ. Every day, প্ৰত্যেক দিনাই after লাঞ্চৰ পিছত বা দুপৰীয়াৰ আহাৰৰ পিছত her mother would nap from about 1 to 4 or so. তাইৰ মাকে এঘুমতি হৈছিল 1 বজাৰ পৰা প্ৰায় 4 বজালৈ. Vali always used these hours for her excursions. ভালিয়ে সদায় এই সময়খিনি তাইৰ এক্সকাৰশ্যনৰ কাৰণে ব্যৱহাৰ কৰিছিল. এক্সকাৰশ্যন মানে হৈছে লেজাৰ আৱাৰ, অৰ্থাৎ আজৰি সময়ত কৰা ছুটি ভ্ৰমণ, অৰ্থাৎ প্ৰমোদ ভ্ৰমণ বুলি যাক ক'ব পাৰা. অৰ্থাৎ ভালিয়ে মাকে যেতিয়া 1 বজাৰ পৰা 4 বজালৈ এই সময়খিনিত শুইছিল তেতিয়া এই সময়খিনি তাইৰ প্ৰমোদ ভ্ৰমণৰ কাৰণে ব্যৱহাৰ কৰিছিল. As she stood looking from the doorway of her house, যিদৰে তাইৰ ঘৰৰ দুৱাৰমুখত ৰৈ বাহিৰলৈ চাই আছিল, or sometimes even ventured out into the village, আৰু কেতিয়াবা তাই মনে মনে বা খুব সাৱধানতাৰে গাঁওখনলৈও এপাক মাৰিছিল. Today, আজি this same hours, এই একেখিনি সময়কে could be used, ব্যৱহাৰ কৰিব পৰা গৈছিল for her first excursion outside the village, তাইৰ গাঁৱৰ বাহিৰলৈ যোৱা প্ৰথম প্ৰমোদ ভ্ৰমণটোত. The bus rolled on, বাছখন ঘূৰি ঘূৰি গৈছিল. Now, এতিয়া cutting across a bare landscape, এটুকুৰা খালী ঠাই পাৰ হৈ
Now rushing through a tiny hamlet আৰু তাৰপিছত এতিয়া বাছখনে এটা সৰু বাসভূমি বা বাসস্থান পাৰ হৈ গৈছিল বাসস্থানৰ মাজেৰে পাৰ হৈ গৈছিল or past an odd wayside shop আৰু তাৰপিছত ৰাস্তাৰ ওচৰত থকা কিছুমান আভোজা বা ভাল নলগা দোকান পাৰ হৈ গৈছিল sometimes the bus seemed on the point of gobbling up আৰু কেতিয়াবা বাছখনক ধাৰণা হৈছিল ইজেন গিলি পেলাব another vehicle that was coming towards them অন্য কোনো যান-বাহন যিবিলাক সিহঁতৰ ফালে আগবাঢ়ি আহি আছিল or a pedestrian crossing the road নহলে বা কোনো পথচাৰী যি ৰাস্তা পাৰ হৈ যায় অৰ্থাৎ ভাললিৰ এনেকুৱা লাগিছিল যেন বাছখনে সমুখেৰে আহি থকা কোনো যান-বাহন বা ৰাস্তা পাৰ হৈ যোৱা কোনো পথচাৰীক একেবাৰে গিলিহে পেলাব but lo somehow it passed on some smoothly কিন্তু কি আচৰিত কেনেবাকৈ ই খুব স্মুথলি মসৃণভাৱে পাৰ হৈ যায় লিভিং অল obstacles safely behind সকলোবোৰ বাধা পিছফালে নিৰাপদে এৰি থৈ trees came running towards them গছবোৰ সিহঁতৰ ফালে দৌৰি আহিছিল but then stopped as the bus reached them আৰু বাছখনে যেতিয়াই সেইখিনি পাইছিল তেতিয়া সেই গছবিলাক ৰৈ গৈছিল and simply stood there helpless for a moment আৰু অসহায়ভাৱে কিছু সময়ৰ কাৰণে সেই গছবিলাক যে তাতে ৰৈ গৈছিল by the side of the road ৰাস্তাৰ দাঁতিতে before rushing away in the other direction আনটো দিশেৰে আগবাঢ়ি যোৱাৰ আগতে অৰ্থাৎ আমি বাছত গৈ থাকিলে কেনেকুৱা লাগে যেন গছবোৰ দৌৰি দৌৰি আমাৰ ফালে আহি আছে আকৌ বাছখন ৰৈ যোৱাৰ লগে লগে গছবোৰ ৰৈ যায় ৰাস্তাৰ ওচৰত আকৌ বাছখন যেতিয়া আগবাঢ়ি যায় তেতিয়া সেই গছবিলাক যেন পিছফাললৈ দৌৰি যায় আৰু ভাল্লিৰো ঠিক তেনেকুৱাই অনুভৱ হৈছিল Suddenly Valli clapped her hands with glee. Glee মানে হৈছে আনন্দ অকস্মাতে ভাল্লিয়ে আনন্দতে তাইৰ হাত চাপৰি বজাইছিল A young cow এটা কম বয়সীয়া গৰু tail high in the air বতাহত নেজডাল ওপৰলৈ তুলি was running very fast খুব বেগেৰে দৌৰিছিল right in the middle of the road ৰাস্তাৰ ঠিক মাজেৰে right in front of the bus ঠিক বাছখনৰ আগে আগে The bus slowed to a crawl আৰু বাছখনে গতি কমাইছিল আৰু ধীৰে ধীৰে আগবাঢ়িছিল and the driver sounded his horn loudly again and again আৰু ড্ৰাইভাৰজনে তেওঁৰ হৰ্ণটো বাৰে বাৰে খুব জোৰেৰে বজাইছিল but the more he honked আৰু যিমানেই তেওঁ হৰ্ণটো বজাইছিল the more frightened the animal became আৰু এই জন্তুটোৱে বেছি ভয় খাইছিল আৰু বেছিকৈ ভয় খাইছিল and the faster it galloped আৰু ই আৰু বেগাই দৌৰিছিল বা আৰু বেগেৰে চেকুৰি গৈছিল always right in front of the bus আৰু বাৰে বাৰে সি ঠিক বাছখনৰ আগলৈ আহিছিল Somehow this was very funny to Valli কেনেবাকে এইটো ভাল্লিৰ বাবে খুব হাঁহি উঠা কথা হৈ পৰিছিল She laughed and laughed until there were tears in her eyes তাইৰ চকুত পানী নহালৈকে তাই হাঁহিয়ে আছিল Hey lady, haven't you laughed enough? Called the conductor. আৰু কণ্ডাক্টৰজনে তেতিয়া কৈছিল যে হে মহাশয়া বা হে মহিলাগৰাকী তুমি বহুত বেছি হহা নাই নে বাৰু better save some for tomorrow আৰু কাইলৈৰ বাবে কিছু জমা থোৱাটো বেছি ভাল হ'ব At last the cow moved off the road অৱশেষত গৰুটো বা গৰুজনী ৰাস্তাৰ পৰা আঁতৰি গৈছিল and soon the bus came to a railroad crossing আৰু সোনকালে বাছখন এটা ৰেলৱে ক্ৰছিং পাইছিলহি A speck of a train could be seen in the distance দূৰৈত ট্ৰেইনখনক এটা বিন্দু যেন দেখা গৈছিল স্পেক মানে হৈছে বিন্দু যেন দেখা গৈছিল growing bigger and bigger as it drew near আৰু ই যিমানে ওচৰ চাপি আহিছিল মানে তাক ডাঙৰ যেন বেছি ডাঙৰ যেন দেখা গৈছিল then it rushed past the crossing gate তাৰপিছত ই ক্ৰছিং গেটটো পাৰ হৈ গৈছিল হুৰমুৰকৈ পাৰ হৈ গৈছিল with a tremendous roar and rattle প্ৰচণ্ড গৰ্জন আৰু হিচিচনি তুলি চেকিং দা বাছখন জোকাৰি থৈ অৰ্থাৎ বাছখন যেতিয়া ৰেলৱে ক্ৰছিংটো পাইছিলহি তেতিয়া দূৰত ট্ৰেইনখন বিন্দু দেখা গৈছিল আৰু তাৰপিছত এই ক্ৰমান্বয়ে ওচৰ চাপি আহোঁতে ট্ৰেইনখনক বহুত ডাঙৰ যেন দেখা গৈছিল আৰু তাৰপিছত এই প্ৰচণ্ড গৰ্জন আৰু হিচিচনি তুলি আৰু বাছখনক জোকাৰি থৈ ৰেলৱে ক্ৰছিংটো পাৰ হৈ গৈছিল Then the bus went on and passed the train station. তাৰপিছত বাছখন গৈছিল আৰু ট্ৰেইন ষ্টেচনটো অতিক্ৰম কৰিছিল From there it traversed a busy well laid out shopping street. তাৰপিছত ই এটা ব্যস্ত আৰু খুব ধুনীয়াকৈ দোকানবোৰেৰে সজ্জিত ৰাস্তা এটাৰ মাজেৰে পাৰ হৈ গৈছিল Traverse means
ট্ৰেভেল এক্ৰছ থ্ৰু অৰ্থাৎ মাজেৰে পাৰ হৈ যোৱা খুব ব্যস্ত আৰু ধুনীয়া ধুনীয়া দোকান বজাৰ থকা ৰাস্তা এটাৰ মাজেৰে পাৰ হৈ গৈছিল টাৰ্নিং এণ্টাৰ দ্য ৱাইডাৰ থৰ'ফেয়াৰ আৰু তাৰপিছত ঘূৰি এটা থৰ'ফেয়াৰ অৰ্থাৎ ৰাজহুৱা ডাঙৰ ৰাস্তাত গৈ উঠিছিল অৰ্থাৎ বাছখন গৈ আহল বহল এটা ডাঙৰ ব্যস্ত ৰাস্তাত গৈ উঠিছিল Such big কিমান যে ডাঙৰ ব্ৰাইট লুকিং শ্বপছ ইমান উজ্জ্বল দেখুওৱা এই দোকানবোৰ what glittering displays of clothes and other merchandise মানে হৈছে বেচা কিনা বস্তুবোৰ তাত বেচা কিনা কৰিব থোৱা বস্তুবোৰ আৰু কাপোৰবোৰৰ কি যে উজ্জ্বল প্ৰদৰ্শন বা কি যে চিকমিকিয়া প্ৰদৰ্শন such big crowds আৰু কিমান যে মানুহৰ জুম Pregnant with wonder, আশ্চৰ্যত বোবা হৈ Valli gaped at everything. Valliয়ে এই সকলোবোৰ দেখি মুখ মেলি ৰৈ গৈছিল। Then the bus stopped, তাৰপিছত বাছখন ৰৈছিল and everyone got off except Valli আৰু সকলোবোৰ নামি গৈছিল ভাল্লিৰ বাহিৰে। Hey lady, said the conductor, are not you ready to get off? তেতিয়া কণ্ডাক্টৰজনে কৈছিল যে হে মহাশয়া বা হে মহিলা তুমি নামিবলৈ সাজু হোৱা নাই নেকি This is as far as your 30 paisa takes you আৰু তোমাৰ 30 পইচাই ঠিক ইমান দূৰলৈকেহে আনিব পাৰে No, Valli said, Valliয়ে কৈছিল নাই I am going back on the same bus মই এই একেখন বাছেৰে উভতি যাম She took another 30 paisa from her pocket তাই তাৰ পকেটৰ পৰা অন্য 30 পইচা উলিয়াইছিল and handed the coins to the conductor আৰু সেই পইচাখিনি কণ্ডাক্টৰ গৰাকীক দি দিছিল Why is something the matter? কিয় কিবা কথা আছে নেকি No, nothing's the matter নাই কোনো কথা নাই I just felt like having a bus ride that's all মই মাত্ৰ অনুভৱ কৰিছিলোঁ যে মই এবাৰ বাছত উঠিম আৰু হেয়াই Don't you want to have a look at the sights now that you are here আৰু তুমি যেহেতু ইয়াত আহিছাই বা এইখিনি পালাহিয়ে তুমি এই বস্তুবোৰ এবাৰ চাবলৈ মন কৰা নাই নেকি All by myself Oh, I'd be much too afraid সকলোবোৰ মই নিজে কৰিম নেকি নাই মোৰ খুব ভয় লাগিব Greatly amused by the girl's way of speaking ছোৱালীজনীৰ কথা কোৱাৰ ভংগীমাত খুব আমোদ পাই the conductor said কণ্ডাক্টৰ গৰাকীয়ে কৈছিল But you were not afraid to come in the bus কিন্তু তুমি বাছখনত আহিবলৈ ভয় কৰা নাছিলা Nothing to be afraid of about that she answered তাই উত্তৰ দিছিল যে সেইটোত ভয় কৰিবলগীয়া একো নাই Well then, why not go to that stall over there and have something to drink? ঠিকে আছে তেনেহলে তুমি কিয় সেই দোকানখনলৈ নোযোৱা আৰু পি খাবৰ বাবে কিবা এটা কিনি নানা Nothing to be afraid of about that either আৰু সেইটোতো ভয় কৰিবলগীয়া একো নাই Oh no, I couldn't do that. নাই মই সেইটো কৰিব নোৱাৰো Well then, let me bring you a cold drink. ঠিকে আছে তেতিয়াহলে মই তোমাৰ বাবে এটা cold drink লৈ আহো No, I don't have enough money. Just give me my ticket. That's all. নাই মোৰ ইমান বেছি পইচা নাই মোক মাত্ৰ টিকেটটো দিয়া আৰু ইমানেই It will my treat and not cost you anything. এয়া মই তোমাৰ বাবে কৰিম আৰু তুমি ইয়াৰ বাবে কোনো পইচা খৰচ কৰিব নালাগে No, she said firmly, please no. আৰু তাই খুব দৃঢ়তাৰে কৈছিল যে নাই অনুগ্ৰহ কৰি নানিবা The conductor shrugged. কণ্ডাক্টৰজনে মূৰ দুপিয়াইছিল মূৰ জোকাৰিছিল and they waited আৰু হিয়তে অপেক্ষা কৰি আছিল বা তেওঁলোকে অপেক্ষা কৰি আছিল until it was time for the বাছখনৰ সময় নোহোৱালৈকে to begin the return journey ইয়াৰ উভতনি যাত্ৰাৰ অৰ্থাৎ বাছখনৰ উভতনি যাত্ৰাৰ সময় নোহোৱালৈকে তেওঁলোকে অপেক্ষা কৰি আছিল again there were not many passengers পুনৰ বাছখনত বহুত বেছি যাত্ৰী নাছিল ইয়াতে তোমালোকৰ বাবে কেইটামান প্ৰশ্ন দিয়া আছে মই প্ৰশ্নকেইটা আলোচনা কৰি দিছো How did Valli save up money for her first journey? Valliয়ে তাইৰ প্ৰথম যাত্ৰাৰ বাবে কিদৰে পইচা জমা কৰিছিল Was it easy for her? এইটো তাইৰ বাবে সহজ আছিল নে ইয়াৰ আনসাৰ হ'ব Valli had saved every coin that she got for her first journey. She resisted her every temptation to buy peppermints, toys, balloons, etc. It was not easy for her. She had to control her strong desire to ride the merry-go-round even though she had the money. Question number 2. What did Valli see on her way that made her laugh? আৰু Valliয়ে তাইৰ ৰাস্তাত অৰ্থাৎ তাই গৈ থাকোঁতে ৰাস্তাত কি দেখিছিল যিয়ে তাইক খুব হহুৱাইছিল ইয়াৰ আনসাৰ হ'ব On her way, Valli saw a young cow running in the middle of the road and in front of the bus.
The driver sounded his horn, but the cow became more frightened and it started running faster. This was very funny to Valli and made her laugh. Question number 3. Why did not she get off the bus at the bus station? তাই বাস ষ্টেচনত কিয় বাছৰ পৰা নামা নাছিল? এইটো আনসাৰ হ'ব she did not get off the bus at the bus station because she had to go back on the same bus. She handed another 30 paise to the conductor and told him that she just felt like having a bus ride. Question number 4. Why did not Valli want to go to the stall and have a drink? Valli কিয় দোকানলৈ যাব খোজা নাছিল আৰু এটা ড্ৰিংকছ অৰ্থাৎ কোল্ড ড্ৰিংকছ কিয় ল'ব খোজা নাছিল? What does this tell you about her? আৰু এই কথাটোৱে তাইৰ বিষয়ে কি ধাৰণা দিয়ে বা কয়? Valli did not want to go to the stall because she was afraid of leaving the bus and going to a new place. She did not have money for it too. The conductor offered her a cold drink, but she refused it. This shows that though she was little girl, she could control her desire and she did not want to take anything for free. Won't your mother be looking for you? The conductor asked when he gave the girl her ticket. যেতিয়া কণ্ডাক্টৰ গৰাকীয়ে তাইক তাৰ টিকেটটো দিছিল তেতিয়া তেওঁ সুধিছিল যে তোমাৰ মায়ে তোমাক বিচাৰি নাথাকিবনে? No one will be looking for me, she said. আৰু তাই কৈছিল যে কোনেও তাইক বিচাৰি নাথাকে. The bus started. বাছখনে যাত্ৰা আৰম্ভ কৰিছিল and again there were the same wonderful sights. আৰু পুনৰ সেই একেই আশ্চৰ্যকৰ বা মনোমোহা সেই দৃশ্যবোৰ. Valli was not bored in the slightest. Valliয়ে অকণমান সময়ৰ বাবেও বৰ হোৱা নাছিল and greeted everything. আৰু সকলোবোৰ বস্তুকে সম্ভাষণ জনাইছিল with the same excitement she felt the first time. তাই প্ৰথমবাৰৰ বাবে যি উত্তেজনা অনুভৱ কৰিছিল সেই একেই উত্তেজনাৰে অৰ্থাৎ ভাল্লিয়ে টাউনলৈ আহোঁতে বাছখনৰ পৰা দৃশ্যবোৰ দেখি যি উত্তেজনাৰে সেইবোৰক সম্ভাষণ জনাইছিল বা উপভোগ কৰিছিল সেই একেই উত্তেজনাৰে তাই এইবাৰো সেই দৃশ্যবোৰ উপভোগ কৰিছিল। But suddenly she saw a young cow lying dead by the roadside. কিন্তু অকস্মাতে তাই ৰাস্তাৰ কাষত এজনী গৰু পৰি থকা দেখিছিল। Just where it had been struck by some fast moving vehicle. ঠিক সেই ঠাইতে য'ত নেকি কোনো দ্ৰুতবেগী বাহনে এই গৰুজনীক খুন্দিয়াইছিল বা আঘাত কৰি থৈ গৈছিল। Is not that the same cow that ran in front of the bus on our trip to town? She asked the conductor. তাই কণ্ডাক্টৰ গৰাকীক সুধিছিল যে আমি টাউনলৈ আহোঁতে বাছৰ আগত যে দৌৰিছিল এইজনী সেই গৰুজনী নহয় জানো? The conductor nodded. আৰু কণ্ডাক্টৰ গৰাকীয়ে মূৰ জোকাৰিছিল and she was overcome with sadness. আৰু তাইক দুখৰ ভাৱনাই আৱৰি ধৰিছিল। What had been a lovable, beautiful creature just a little while ago? কি যে হৈ গ'ল এটা ইমান মৰম লগা ধুনীয়া জীৱ যিটো অলপ আগলৈকে আছিল had now suddenly lost its charm and its life. আৰু অকস্মাতে এতিয়া ইয়াৰ সকলো সৌন্দৰ্য আৰু জীৱন হেৰুৱাই পেলালে and looked so horrible, so frightening as it lay there. আৰু কিমান যে ভয়াবহ আৰু কিমান ভয় লগা হৈছে ই তাতে পৰি থকাটো। legs spread eagled, ইয়াৰ ভৰিবোৰ মেল খাই আছে। a fixed stare in its lifeless eyes, আৰু ইয়াৰ প্ৰাণহীন চকুত এক স্থিৰ দৃষ্টি। blood all over, আৰু সকলোতে তেজ। The bus moved on. বাছখন আগবাঢ়ি গৈছিল। The memory of the dead cow haunted her. আৰু সেই মৃত গৰুজনীৰ স্মৃতিয়ে তাইক খেদি ফুৰিছিল। Dampening her enthusiasm. আৰু তাইৰ সকলো উৎসাহ হেমেকাই দিছিল। She no longer wanted to look out the window. তাই আৰু খিৰিকীৰে বাহিৰলৈ চাব বিচৰা নাছিল। She sat thus. তাই এইদৰে বহি আছিল glued to her seat until the bus reached her village at 3:40. আৰু বাছখনে 3:40 তাইৰ গাঁও গৈ নোপোৱালৈকে তাই চিটত আঠা লগাই দিয়াৰ দৰে বহি থাকিছিল। She stood up and stretched herself. তাই থিয় হৈছিল আৰু নিজকে পোনাই লৈছিল। Then she turned to the conductor and said. তাৰপিছত কণ্ডাক্টৰ গৰাকীৰ ফালে ঘূৰিছিল আৰু কৈছিল, Well sir, I hope to see you again. ঠিক আছে ছাৰ, পুনৰ দেখা হ'ব বা পুনৰ লগ পাম। Okay madam, he answered her smiling. আৰু তেওঁ হাঁহি উত্তৰ দিছিল, Okay madam, whenever you feel like a bus ride, যেতিয়াই তোমাৰ বাছত উঠিবলৈ মন যায়, come and join us. তেতিয়া আহি আমাক যোগদান কৰিবা।
and don't forget to bring your fare আৰু নিজৰ ভাড়াটো আনিবলৈ নাপাহৰিবা she laughed and jumped down from the bus তাই হাঁহিছিল আৰু বাছখনৰ পৰা জঁপিয়াই নামিছিল then away she went তাৰপিছত তাই গুচি গৈছিল running straight for home ঘৰলৈ সিধা দৌৰি When she entered her house, যেতিয়া তাইৰ ঘৰত প্ৰৱেশ কৰিছিল, she found her mother awoke and talking to one of Valli's aunts. তাই দেখিছিল যে তাইৰ মাকে সাৰ পাইছিল আৰু তাইৰ এগৰাকী আণ্ট অৰ্থাৎ খুৰীৰ লগত মাকে কথা পাতি আছিল the one from South Street আৰু এই আনগৰাকী আছিল South Streeter. This aunt was a real chatterbox আৰু এই আনগৰাকী সঁচাকৈয়ে খুব কথকি আছিল never closing her mouth once she started talking. আৰু এবাৰ যদি তেওঁ কথা ক'বলৈ আৰম্ভ কৰিছিল তেওঁ কেতিয়াও মুখ বন্ধ নকৰিছিল and where have you been said her aunt when Valli came in আৰু Valli যেতিয়া সোমাই আহিছিল তেতিয়া তেওঁ সুধিছিল আৰু তুমি ক'ত আছিলা she spoke very casually not expecting a reply তেওঁ খুব উদ্দেশ্যবিহীনভাৱে সুধিছিল আৰু কোনো উত্তৰ আশা কৰা নাছিল so Valli just smiled আৰু সেইভাৱে Valliয়ে মাত্ৰ হাঁহিছিল And her mother and aunt went on with their conversation. আৰু তাইৰ মাক আৰু সেই আনগৰাকীয়ে আৰু কথা পতা আৰম্ভ কৰিছিল Yes, you are right, her mother said. তাইৰ মাকে কৈছিল এৰা তুমি ঠিকেই কৈছা So many things in our midst and in the world outside. আমাৰ মাজত আৰু আমাৰ বাহিৰৰ পৃথিৱীখনত কিমান যে বস্তু আছে How can we possibly know about everything? এই সকলোবোৰৰ বিষয়ে জনাটো আমাৰ বাবে কিদৰে সম্ভৱ And even when we do know about something, আৰু যদিও আমি কিছু এই বিষয়ে জানো, we often can't understand it completely. আমি প্ৰায়ে এইবোৰ সম্পূৰ্ণকৈ বুজিব নোৱাৰো কেনৈ পাৰো জানো Oh yes, breathed Valli. Valli উশাহ লৈ কৈছিল Oh এৰা What? asked her mother. What did you say? কি তুমি হেয়া কি কৈছা Valliৰ মাকে সুধিছিল Oh, said Valli. I was just agreeing with what you said. মই মাত্ৰ ভালে কৈছিল যে মই মাত্ৰ তুমি যি কৈছা সেইটো কথা মানি লৈছো about things happening without our knowledge আমাৰ অজানিতে যে ঘটনাবোৰ ঘটি থাকে just a seed of a girl she is said her aunt তাইৰ আন্তে কৈছিল যে একেবাৰে অবুছোৱালী বা একেবাৰে একো নজনা ছোৱালী এইজনী and yet look how she pokes her nose into our conversation আৰু তথাপিও তাই কিদৰে একো নজনাকৈ আমাৰ কথাত মূৰ সুমুৱাইছে just as though she were a grown lady যেনিবা তাই এগৰাকী একেবাৰে ডাঙৰ মহিলাহে Valli smiled to herself Valliয়ে নিজে হাঁহিছিল she did not want them to understand her smile তাই বিচৰা নাছিল যে তাইৰ হাঁহিটো তেওঁলোকে বুজি পাওক but then কিন্তু তাৰ পিছত there was not much chance of that তাৰ পিছত আৰু কোনো বেছি সুযোগ নাছিল was there আছিল জানো অৰ্থাৎ Valliৰ এই যাত্ৰাটোৰ বিষয়ে তাই যে কোনেও নজনাকে বাছ যাত্ৰা এটা কৰি আহিল সেইভাবে তাই হাঁহি উঠিছে আসলতে আৰু এই বিষয়ে তাইৰ ঘৰৰ মানুহে জনাৰ কোনো সুযোগ নাথাকিল মৰমৰ ছাত্ৰ-ছাত্ৰীসকল মেডাম ৰাইটছ দ্য বাছ নামৰ পাঠটি অসমীয়া আলোচনা আমাৰ ইমানতে হৈছে ধন্যবাদ